हम जानते हैं कि आज फॉरेन मेडिकल ऑफिशियल डे है, तो आज हम लोग यहाँ पे रैली कर रहे हैं, सब लोग मिल के एमसी गेट से बाहर जा रहे हैं। तो क्या आप बताएंगे, मतलब इसका इसके बिहाइंड में क्या पर्पस है और हम लोग ये क्यों कर रहे हैं? एक्चुअली ओरल एंड मैक्सिलोफेशियल सर्जरी डे जो 13 फरवरी को मनाया जाता है, तो उसकी लिए उस ओकेजन के लिए हम लोगों ने एक अवेयरनेस प्रोग्राम किया है सर डिब्रूगढ़ के लोगों के लिए, कि सीट बेल्ट डालना और हेलमेट डालना इज वेरी इंपॉर्टेंट फॉर सेफ्टी। अगर वो लोग ये इग्नोर करते हैं तो हमारा जो बूट के फ्रैक्चर्स हैं वो सबसे ज़्यादा होने के चांस होते हैं और हेड इंजरी का चांस होता है। तो ये एक छोटी सी चीज़ करने से हम ये सारी चीज़ों को फ्रैक्चर्स को बचा सकते हैं। तो उस बेसिस के लिए गवर्नमेंट डेंटल कॉलेज ने एक अवेयरनेस प्रोग्राम रखा है, वॉकेथॉन हम पल्सर बाजार में एक स्ट्रीट प्ले करेंगे और हम लोग सबको बताएंगे कि इसके बारे में कि क्यों हमें ये सारी चीज़ें इम्पोर्टेंट हैं। নমস্কাৰ ৰাইজসকল, আজি আপোনালোকৰ আগত আমি যিখন বাতৰনাট প্ৰদৰ্শন কৰিলোঁ তাৰ মূল লক্ষ্য আছিল মুখৰ বিভিন্ন সমস্যা সম্পৰ্কীয় আপোনালোকৰ ওচৰত সজাগতা প্ৰচাৰ কৰা। তাৰ লগতে আমি এইটো প্ৰচাৰ কৰিব বিচাৰিছিলোঁ যে মানুহে বাইক চলালে হেলমেট আৰু তাৰ লগতে গাড়ী চলালে ছিট বেল্ট যাতে পৰিধান কৰে। হয়, ইয়াৰ লগতে আমি আপোনালোক ৰাইজসকলৰ মাজত এইটো প্ৰচাৰ কৰিব বিচাৰিছোঁ যে আপোনালোকৰ মুখৰ লগত জড়িত যিকোনো সমস্যা আপোনালোকে পালে আপোনালোকে কোনো শংকা নাৰাখি অতি সোনকালে আমাৰ চৰকাৰী দন্ত চিকিৎসা মহাবিদ্যালয়লৈ আহিব পাৰে। এইখন দেখিছে আমাৰ গভৰ্ণমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড়, লিখা আছে তাতে চৰকাৰী দন্ত চিকিৎসা মহাবিদ্যালয়। এখন AMC অৰ্থাৎ আসাম মেডিকেল কলেজ ডিব্ৰুগড়ত অৱস্থিত, তাৰ ভিতৰত আপোনালোকে পোষ্টাৰ দেখিব তাতে আমাৰ এখন আছে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ। ইয়াৰ লগতে অসমত আমাৰ অল ট'টেল এতিয়ালৈকে 3খন ডেণ্টেল কলেজ আছে, সেয়া হৈছে ৰিজিনেল ডেণ্টেল কলেজ গুৱাহাটী আৰু ডেণ্টেল কলেজ, আৰু এখন আছে আমাৰ শিলচৰত, সেইখন হৈছে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ শিলচৰ, আৰু এখন আমি যোনখন পঢ়ি আছোঁ বা আপোনালোকে এতিয়া যোনখন দেখিছে আমাৰ এইখন হৈছে গভৰ্ণমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড়।
তিনিখন এতিয়ালৈকে আমাৰ অসমত অৱস্থিত আছে। আপোনালোকে তিনিওখনৰ ভিতৰতে আপোনালোকৰ চেকআপ কৰাব পাৰে। মুখৰ লগত জড়িত যিকোনো সমস্যা হ'লে আপোনালোকে অতি শীঘ্ৰে আমাৰ এই ডেণ্টেল কলেজলৈ আহিব পাৰে। ইয়াত অতি কম খৰচৰ লগতে আপোনালোকক উন্নতমান চিকিৎসা চৰকাৰে প্ৰদান কৰিছে। গতিকে আপোনালোকে সোনকালে আপোনালোকৰ দাঁতৰ মানে প্ৰব্লেম হ'লে আমাৰ ডেণ্টেল কলেজলৈ আহিব পাৰে। আৰু আপোনালোকক ফাৰ্ডাৰ ডিটেইলছৰ কাৰণে আমি তলত এটা ডেছক্ৰিপশ্যনৰ নাম্বাৰ দিছোঁ, সেইটোত কণ্টেক্ট কৰিব পাৰে। থেংক ইউ।